মঞ্জুলা নহয় মই ডিব্ৰুগড় ৰহৰিয়া মোৰ মানে ডিঙিটো খুব মানে বিষাইছিলে এনেই কাম কৰিবৰ কাৰণে আহিছিলোঁ তাৰপৰা মই গুৰুজনক লগ পালোঁ আৰু ডিঙিটো ধৰি পিনে কিবা হেৰি কৰি দিলে মানে প্ৰাৰ্থনা গাই দিলে মোৰ ডিঙিটো মানে অলপ এতিয়া আগতকৈ ভাল পাইছোঁ আৰু মোৰ ভণ্টিজনী মানে নাৰ্ভৰ গণ্ডগোল এবাৰ তেল লগাই মানে অলপ ভাল পালে তাৰপৰা আৰু এটা মই পাঠ স্বীকাৰ কৰিছোঁ মই হেমন্ত গগৈ মানে ভিডিঅ' চালোঁ এইটো মানে এতিয়া যেন মই মাফ খুজিছোঁ ধন্যবাদ।